আসসালামু আলাইকুম প্রিয় বন্ধুসকল, মই আমির হামজা আর আপনাদের চাই আছে ট্রু নলেজ টিভি। প্রিয় বন্ধুসকল, আজি আমি এই ভিডিওত ক্লাস টেনের লেসন সেভেন গ্লিম্পস অব ইন্ডিয়া ইয়ার যেটু কুর্গ পার্ট আছে এইটার কুয়েশন আনসার বলে আলোচনা করি এই ভিডিওত। তো আহক ভিডিও আরম্ভ করো। প্রিয় বন্ধুসকল, ইয়াৰে প্ৰথম প্ৰশ্নটো চাওক, থিংকিং এবাউট দ্য টেক্সট। প্ৰিয় বন্ধুসকল, ইয়াৰ প্ৰশ্ন উত্তৰবোৰ আমি টেক্সটৰ প্ৰশ্ন উত্তৰবোৰ কৰি ইয়াৰ নেক্সট পাৰ্টত আমি সেইবোৰ প্ৰশ্ন উত্তৰ আলোচনা কৰিম। মই আপোনালোকক সেইবোৰ প্ৰশ্ন আৰু উত্তৰ দিম যিবোৰ আগন্তুক যোৱা পৰীক্ষাসমূহত আহি গৈছে, কাৰণ তাৰ পৰা আকৌ দিয়াৰ চান্স আছে, হয়তো কমনো পৰি যাব। তো সেইবোৰ নেক্সট পাৰ্টত আমি আলোচনা কৰিম। কিন্তু এই পাৰ্টত আমি কিতাপৰ যিবিলাক প্ৰশ্ন উত্তৰ আছে তাৰে এক দুই আৰু তিনিৰ কেইবাটাও প্ৰশ্ন আছে, এইখিনি কৰিম। নেক্সট পাৰ্টত আৰু কিছুমান প্ৰশ্ন আছে, সেইবোৰ কৰি ইয়াৰ লাষ্ট পাৰ্টত আমি যে যোৱা পৰীক্ষাসমূহত যি প্ৰশ্ন আহিছিল সেইবোৰ দিম। তো আহক আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো আছে, হুৱেৰ ইজ কুৰ্গ, কুৰ্গ ক'ত আছে? তো ইয়াৰ আনচাৰ হ'ব, কুৰ্গ অৰ কডাগু ইজ দ্য স্মলেষ্ট ডিষ্ট্ৰিক্ট অফ কৰ্ণাটকা। কুৰ্গ অথবা কডাগু হৈছে এটা সৰু ডিষ্ট্ৰিক্ট কৰ্ণাটকাৰ, ডেট ইজ লোকেটেড মিড ৱে বিটুইন মাইছৰ এণ্ড মাংগালোৰ, আৰু এইটো অৱস্থিত আছে মাইছৰ আৰু মাংগালোৰৰ মাজ ৰাস্তাত। দুই নম্বৰ, হোৱাট ইজ দ্য ষ্ট'ৰী এবাউট দ্য কডাগু পিপলছ ডিচেণ্ট? তো এই কডাগু পিপল যিসকল, ইহঁতৰ ষ্ট'ৰী কি, তেওঁলোক কোন জেগাৰ পৰা আহিছে, ইয়াৰ কাহিনীটো কেনেকৈ, কি কাহিনী আর? তো আনসার হব, দ্য ফিয়ার্সলি ইন্ডিপেন্ডেন্ট পিপল অফ কুর্গ আর ডিসেন্ডেন্টস অফ গ্রিকস অর আরব। এই ফিয়ার্সলি মানে এনেতো ফিয়ার্সলি মানে ভয়ঙ্করভাবে স্বাধীন লোকসকল। তো ইয়াত হৈছে যে এই স্বাধীন লোকসকল কুর্গ যিসকল কোৱা হয় এই সকল গ্রিক অথবা আরবর ডিসেন্ডেন্টস, আরবর পৰা আহিছে, তেওঁলোকৰ মূল তাত। এ সেকশন অফ আলেকজেন্ডার্স আর্মি মুভড সাউথ এলং দ্য কোস্ট এণ্ড চেটেল হিয়ার হুয়েন দে ওয়ার আনএবল টু রিটার্ন টু দেয়ার কান্ট্রি। যে আলেকজেন্ডারের একটা দল ইয়াতেই সেটেল হয়ে গৈছিল, থাকি গৈছিল, যেতিয়া তেওঁলোকে আর উভতি যার কোনো চান্স আসে চান্স নাছিল তেতিয়া তেওঁলোক তাতে থাকি গৈছে। দিস পিপল মেরিট এমং দ্য লোকেলস, আর সেই মানুহবিলাকে ওচৰৰ লোকেল ছোৱালীবিলাকক বিয়া পাতিছিল তাৰে। দিস ইজ দ্য ষ্টৰী এবাউট দ্য ডিসেন্ট অফ কডাগু পিপল, আর এইটাই হৈছে কডাগু পিপলৰ এটা কাহিনী অথবা কুৰ্গ। তিন নম্বৰটো চাওক, হোৱাট আৰ চাম অফ দ্য থিংছ ইউ ন' এবাউট, সেই বস্তু অলপ সেই বিষয়বোৰ যিবোৰ তুমি জানা তেওঁলোকৰ বিষয়ে। দ্য পিপল অফ কুৰ্গ প্ৰথম প্ৰশ্নটো, দ্য মেইন ক্ৰপছ কুৰ্গটো, আমি এটা এটাকে আনচাৰ দিওঁ। চাওক ইয়াতে পাঁচটা প্ৰশ্ন আছে, যে সেই বিষয়বোৰ হোৱাট আৰ দ্য চাম অফ থিংছ, সেই বিষয়বোৰ কি কি যিবোৰ তুমি জানা কুৰ্গৰ বিষয়ে। দ্য পিপল অফ কুৰ্গ, তো ইয়াৰ আনচাৰ হ'ব, দে আৰ ফিয়াৰ্চলি ইণ্ডিপেণ্ডেণ্ট পিপল, তেওঁলোক স্বাধীনভাৱে থকা মানুহ, হেভ ডিচেণ্ডেড ফ্ৰম দ্য গ্ৰীকছ অৰ দ্য আৰবছ, তেওঁলোক হয়তো গ্ৰীক অথবা আৰবৰ পৰা আহিছিল। দুই নম্বৰ, দ্য মেইন ক্ৰপ অফ কুৰ্গ, কুৰ্গৰ মেইন ক্ৰপ যিটো শস্য এইটো কি? তো এইটো হ'ব কফি ইজ দ্য মেইন ক্ৰপ অফ কুৰ্গ, কুৰ্গৰ মেইন ক্ৰপ শস্যটো হৈছে কফি। তিনি নম্বৰ, দ্য স্পৰ্টছ ইট অফাৰ্ছ টু আৰ টুৰিষ্ট, টুৰিষ্টসকলে ভ্ৰমণকাৰীৰ বাবে যিটো অফাৰ্ছ স্পৰ্টছ তেওঁলোকে অফাৰ কৰে সেইটো কি? তো এইটো হ'ব ইট মষ্টলি অফাৰ্ছ এভেঞ্চাৰ স্পৰ্টছ, সেইটো এভেঞ্চাৰ স্পৰ্টছ হয় সেইবোৰ, যেনে হুইচ ইনক্লুড ৰিভাৰ ৰেফটিং, কেনয়িং, ৰেপলিং, ৰক ক্লাইম্বিং এণ্ড মাউণ্টেইন বাইকিং, সেইবোৰ বহুত ডেঞ্জাৰাছ হয়, যে নদীত সাঁতোৰা, তাৰপিছত মাউণ্টেইন বাইকিং যিবোৰ বাইকিং হয়, তো ৰেপলিং, তাৰপিছত ৰক ক্লাইম্বিং মানে পৰ্বত আহৰণ কৰা, এইবোৰ আৰু ডেঞ্জাৰাছ হয়। চাৰি নম্বৰ চাওক, দ্য এনিমেলছ ইউ আৰ লাইকলি টু চি ইন দ্য কুৰ্গ, কুৰ্গত তুমি কি কি এনিমেল চাব পাৰিবা? দ্য এনিমেলছ লাইকলি টু বি চিন ইন দ্য কুৰ্গ আৰ মাছাকিউজ, মালাবাৰ স্কুইৰিল, লাংগাৰ, স্লেণ্ডাৰ, লৰিছ, ইলেফেণ্টছ এটচেট্ৰা, এই উদ্ভিদবোৰ আপোনালোকে তাত চাব পাৰিব। ইয়াৰ পাছত চাওক পাঁচ নম্বৰটো, এইট ডিষ্টেঞ্চ ফ্ৰম বাংগালোৰ এণ্ড হাউ টু গেট দেয়াৰ,
এইটো দূরত্ব বাঙ্গালোরের পর আর কেনেকে এইটু পাব পারি? তো ইয়ার আনসার হব বাই রুট, ইট ইজ অ্যারাউন্ড 250-260 কিলোমিটার ফ্রম বাঙ্গালোর। রুটেদি গলে এইটু কমেও প্রায় 250 বা 260 কিলোমিটার। তো প্রিয় বন্ধুকে আশা করছি এই প্রশ্নটার বুঝি পাইছে। নেক্সট পার্টত আমি ফোরর কুয়েশন আনসারবর করিম। ইয়ার পাছত আমি লাস্ট পার্ট যে হব আমার, হয়তো দুই তিনটা পার্ট আরও এটামান পার্ট হব। লাস্টত আমি যা পরীক্ষাত যে আইসিল সেইবর কুয়েশন আনসার দিম। তো ভিডিওটা যদি ভাল লাগিছে অবশ্যই লাইক শেয়ার কমেন্ট করব। আজির কারণে বিদায় জানো, আকৌ নতুন ভিডিওলৈ উপস্থিত হ'ম।